নমস্কাৰ সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ দীপশিখা গগৈ ব্লগলৈ। আজি মই এটা একদম সহজ ৰেচিপি বনাম, চীজ পটেটোজ বলছ। তো খুবেই টেষ্টি হৈছে খাবলৈ। বলকচোন মই কেনেকৈ বনাম আপোনালোককো দেখাওঁ। এইখিনি বনাবলৈ লাগিব মিক্সিত, মানে দিছোঁ মই বিলাহী, কেপচিকাম অকণমান দিছোঁ আৰু পিঁয়াজ এটা ধুনীয়াকৈ মিহি মিহিকৈ কাটি লৈছোঁ। তাৰপিছত অলপ এচামুচ বেচন লৈছোঁ, তাৰপিছত অলপমান কৰ্ণফ্লৰ দিম, এয়া কৰ্ণফ্লৰ দিছোঁ। তাৰপিছত অকণমান নিমখ দিম, এয়া নিমখ। এইখিনি অকণমান ভালদৰে লৰাই পেলাই তাতে পানী দি দিম, বস্তুটো অকণমান জ্বলীয়া নিচিনা কৰিম। এয়া ভালদৰে ফিটি ল'লোঁ, ধুনীয়াকৈ হৈ গ'ল। তাৰপিছত এখন কেৰাহী দিছোঁ গেছত, কেৰাহীখন গৰম হ'ল। এতিয়া ইয়াতে দিম ৰিফাইণ্ড তেল অলপমান দিছোঁ। এতিয়া আমি কেৰাহীখন গৰম হোৱাকৈ ৰাখিব লাগিব। এইখিনি এতিয়া দি দিছোঁ, ফ্ৰাই কৰিম ধুনীয়াকৈ। চব্জিখিনি ভালদৰে ভাজি ল'ম। মই নন ষ্টিকত বনাইছোঁ, আপোনালোকে যদি য'তে বনাই ত'তে বনাব পাৰিব। মই ইয়াতে বনাব অপশ্যনেল নহয় যে ইয়াতে বনাব লাগিব বুলি। এতিয়া ভালদৰে লৰাই লৈছোঁ। এতিয়া মই ইয়াত দিম কিটচেন কিং মচলা। এই মচলাটো মোৰ ওচৰত আছিলে, আপোনালোকৰ যদি এইটো খাবলৈ বহুতেই টেষ্টি হয়, মচলাটো বহুত ধুনীয়া এটা ফ্লেভাৰ দিয়ে। আপোনালোকে যদি বেলেগ কিবা মচলা আছে দিব পাৰে। এতিয়া ইয়াত দিম অলপমান নিমখ, নিমখ দি দিছোঁ। তাৰপিছত ভালদৰে অকণমান যাতে সিজক বস্তুটো এৰি দিছোঁ এনেকৈ। এতিয়া অলপ লৰাই দিম, এয়া লৰাই দিছোঁ। বস্তুটো তেলখিনিৰ সৈতে ধুনীয়াকৈ ভাজ খাইছে। এয়া দেখিছেনে, মানে চব্জিখিনি অকণমান অকণমান গলিবলৈ ষ্টাৰ্ট দিছে। এতিয়া মই লৈছোঁ আলু বইল, দুটা আলু বইল কৰি লৈছোঁ। যিহেতু এইখিনি ভেজখিনি হৈ গৈছে ভজা, মই এইখিনি আলু ওপৰত দি দিম। এয়া দি দিছোঁ ভালদৰে। তাৰপিছত এখন হেতা বা চামুচে আপোনালোকে যিদৰে ভাল সুবিধা হয় সেইদৰে এনেকৈ পিটিকিব, হাতে পিটিকিলেও পিটিব, খালি ঠাণ্ডা হোৱাৰ পিছত হাতে পিটিকিব পাৰিব। এইদৰে ভালদৰে পিটিকি ল'ম। এতিয়া মই লৈছোঁ, এয়া একচুৱেলি হৈছে মেৰিগ'ল্ড বিস্কুট, যোনটো মই গ্ৰাইণ্ডাৰত গুড়ি কৰি লৈছোঁ। আৰু যিহেতু চীজ পটেটোজ বল বনাম, এয়া চীজ কিউবছ ল'লেও ল'ব পাৰে, আপোনালোকে যদি চীজ যদি শ্লাইচ লয় সেতিয়াও ল'ব পাৰে। এইখিনি এতিয়া ধুনীয়াকৈ মই হাতত অকণমান পানী ছাইডত থৈ লৈছোঁ, বাতি এটাতে পানী অকণ হাতত লগাই লৈ লৈছোঁ, নহ'লে হাতত লাগি যাব আলুখিনি। এয়া এনেকৈ দুটা আঙুলে ডপ ডপ কৰি লৈছোঁ। তাৰপিছত এপিচ চীজ দি দিম ভিতৰত, ভিতৰৰ ছাইডৰ বহুত ভালদৰে। যাতে এটা বস্তু মন কৰিব, যাতে চীজ পিচ বাহিৰৰ পৰা মানে ওলাই নাথাকে। যদি ওলাই থাকে তেলত দিয়াৰ লগে লগে বলছবোৰৰ পৰা মানে চীজটো মানে বলছটো ফাটি যাব। এতিয়া মই ধুনীয়াকৈ ইয়াতে দি দিছোঁ বিস্কুটৰ গুড়িখিনিত, এয়া দিছোঁ। যদি বোলে মেৰিগ'ল্ড বিস্কুট নাই তেতিয়া আপোনালোকে ব্ৰেডো ল'ব পাৰে, ব্ৰেডখিনিও আপুনি গ্ৰাইণ্ডত হেৰি কৰি ল'ব পাৰে। এয়া পানীখিনিত মই ধুনীয়াকৈ ডুবাই দিছোঁ, আকৌ এবাৰ দিছোঁ বিস্কুটৰ গুড়ি, ডাবল ডাব কৰিছোঁ। কাৰণ কিয়, তেতিয়া মানে লেয়াৰটো ডাঠ হ'লে ফাটি হোৱাৰ চান্সটো কম থাকে। এতিয়া ধুনীয়াকৈ গোল কৰি লৈছোঁ। এতিয়া এইটো তেলত ধুনীয়াকৈ দি দিম এইটো। এয়া দেখিছেনে, মই এতিয়ালৈকে তিনিটা বনালোঁ, ধুনীয়াকৈ ফ্ৰাই হৈছে, কালাৰটো ভাল আহিছে। আপোনালোকে এইদৰে বনাই চাবচোন। এইটো ধুনীয়াকৈ হৈ গ'ল। এতিয়া এইকেইটা ধুনীয়াকৈ বহুত ধুনীয়া কালাৰত আহিছে, ভাবোঁ গোটেইকেইটা বল ভাল হৈছে। খাবলৈ বহুতেই টেষ্টি হয়, স্নেক্সৰ কাৰণে বহুত ধুনীয়া হয় এইকেইটা। এতিয়া মই ভালকৈ এটা কাট কৰি দেখাইছোঁ, এইটো চাব দেই, চীজখিনি পূৰা গলি গৈছে। খাবলৈ বিৰাটেই টেষ্টি হয়, যদি আপোনালোকে বনাই খাইছে বা নাই খোৱা, যদি নাই খোৱা খাব, যদি খাইছে মোক কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে খাবলৈ।
এয়া এটো ধুনিয়াকে চিজ কিনি পুরা গলি গৈছে যদি ভিডিওটো চাই ভাল পায় লাইক শেয়ার সাবস্ক্রাইব কৰিবল নাপাহৰিব আজিলে বাই